Namaskar. Swagatam Janaisu News 18 Assam Northeast or Bikhe Samprosaroloi Moi Rashmi Time. Aru ebar punor record goribole hasu hoise Assam Sarkar. Assam Sarkar Bon Bibhag ebar Guinness Book of World Recordot nijor naam antarbhukta koriboloi hasu hoise. Eta duta nohoy nota koi biswo obhilekh goriboloi hasu hoi porise Bon Bibhag. আৰু আজি সম্পূৰ্ণৰূপে গছপুলিসমূহ সাজু কৰি তোলা হৈছে আৰু গুলাকাৰ পথত এনেদৰে খুব সুন্দৰকৈ গছপুলিসমূহ সাজু কৰি তোলা হৈছে যেহেতু বিশ্ব অভিলেখৰ বাবে ইতিমধ্যে এক গছপুলিসমূহ লৈ অনা হৈছে আৰু এনেদৰে বহু সংখ্যক লোক ইয়াত জড়িত হৈ পৰিছে যি সকলে গছপুলি ৰোপণ কৰিব তেওঁলোকৰ বাহিৰেও আনুষাংগিক বহু লোক ইতিমধ্যে এই সমগ্ৰ কাৰ্যসূচীত জড়িত হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু খানাপাৰ খেলপথাৰত এতিয়া জেন এক হিউজ ডলিসা হিউজিয়া এখন জেন ডলিসা পাৰি দিয়া হৈছে অতি খুব খুব সুন্দৰ এটি দৃশ্য তাত দেখিবলৈ পোৱা গৈছে গছপুলিত আছে হাসি মেঘনি ওগৰু আৰু গিনিজ বুক অফ ৰেকৰ্ডৰ দল কাইলৈ আহি পাব অসমলৈ আৰু অসমলৈ অহাৰ পিছতে তেওঁলোকে এই ৰেকৰ্ড হৈছে নে নাই সেই সন্দৰ্ভত তেওঁলোকে বিশ্লেষণ আৰম্ভ কৰিব যিহেতু সোমাজত বন বিভাগৰ পতাকা সংলগ্ন কৰি দিয়া হৈছে আৰু ৰাইজক গছপুলি ৰুই যাবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে আহ্বান জনাইছে চল্লিছটা কাউণ্টাৰ জৰিয়তে গছপুলিসমূহ বিতৰণ কৰি থকা হৈছে অৰ্থাৎ আপুনি যদি গছপুলি ৰোপণ কৰিব বিচাৰিছে এই চল্লিছটা কাউণ্টাৰৰ পৰা আপোনাৰ গছপুলিসমূহ সংগ্ৰহ কৰিব পাৰিব আৰু ৰোপণ কৰিব পাৰিব ৰেকৰ্ডত উপস্থিত থাকিব মুখ্যমন্ত্ৰীকে ধৰি আন আন মন্ত্ৰীসকল উপস্থিত থাকিব এই ৰেকৰ্ডৰ কাৰ্যসূচীত আৰু বহু গছপুলি হুজাই পৰা লৈ অনা হৈছে গছপুলিসমূহ ঠিক কৰিবলৈ অনা হৈছে গৰুভঙা বনাঞ্চলৰ পৰা পাঁচ শতাধিক থলুৱা কৰ্মচাৰী আৰু এনেদৰে এতিয়া থলুৱা কৰ্মচাৰীসকল এনেদৰে ব্যস্ত হৈ পৰিছে বিশ্ব ৰেকৰ্ডৰ বাবে এক প্ৰকাৰ যেন এখন সেউজীয়া ডলিচা সদৃশ এক পৰিৱেশে বিৰাজ কৰিছে নিশাৰ ভাগত আলোক সজাৰে সজাই পৰাই তোলা হৈছে এই পথাৰখন যি সময়ত ৰাজ্য চৰকাৰে গছপুলি ৰোপণেৰে এক বিশ্ব অভিলেখ গঢ়িব বিচাৰিছে সেই সময়ছোৱাতে কিন্তু মেৰিলেণ্ড বিশ্ববিদ্যালয়ে এক উদ্বেগজনক তথ্য প্ৰকাশ কৰিছে তেওঁলোকে কৈছে যে 269,000 হেক্টৰ কৃষিভূমি ইতিমধ্যে কিন্তু কৃষিভূমিৰ পৰা গছ কাটি নিশেষ কৰি পেলোৱা হৈছে অৰ্থাৎ 2001ৰ পৰা 2020 বৰ্ষলৈ বিভিন্ন প্ৰান্তত কিমান হেক্টৰ কৃষিভূমিৰ বিনষ্ট হৈছে সেই তথ্য মেৰিলেণ্ড বিশ্ববিদ্যালয়ে প্ৰকাশ কৰিছে য'ত 2001ৰ পৰা 2020লৈ গুৱাহাটীত 1.02 হাজাৰ হেক্টৰ বনাঞ্চল হ্ৰাস পাইছে অৰ্থাৎ বিভিন্ন কাৰণত গুৱাহাটী মহানগৰীত সেয়া লাগিলে অট্টালিকা বনোৱাৰ কামতে হওক ফ্লাইঅভাৰ বনোৱাৰ কামতে হওক বিভিন্ন কাৰণত বিভিন্ন স্থানৰ পৰা এই 1.02 হাজাৰ হেক্টৰ বনাঞ্চল ধ্বংস কৰা হৈছে অৰ্থাৎ গছ কাটি পেলোৱা হৈছে ফ্লাইঅভাৰ বনোৱাৰ নামত গুৱাহাটী মহানগৰীত 300 জোপাকৈ গছ কাটি পেলোৱা হৈছে আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে ডিমাহাছত 63.2 হাজাৰ হেক্টৰ কৃষিভূমি ধ্বংস কৰা হৈছে তিনিচুকীয়াত 13.2 হাজাৰ হেক্টৰ কৃষিভূমি ইতিমধ্যে বিনষ্ট কৰি পেলোৱা হৈছে কুকুৰাচত 10.4 হাজাৰ হেক্টৰ বনাঞ্চল ধ্বংস কৰা হৈছে গতিকে মেৰিলেণ্ড বিশ্ববিদ্যালয়ৰ এই তথ্য যদি সত্য হয় তেতিয়াহ'লে কিন্তু যথেষ্ট ভয়ংকৰ এই তথ্য গতিকে ৰাজ্য চৰকাৰে বিশ্ব অভিলেখ গঢ়িবলৈ যিমানে গছপুলি ৰোপণ নকৰক লাগিলে এই গছপুলিসমূহ কিন্তু প্ৰকৃতাৰ্থত যদি সুৰক্ষিত কৰা নহয় বা ভালদৰে লালন পালন কৰা নহয় তেতিয়াহ'লে কিন্তু বনাঞ্চল ধ্বংস হ'বলৈ যে গৈ আছে সেয়া বেছিদিন নাই যিহেতু মেৰিলেণ্ড বিশ্ববিদ্যালয়ৰ এই উদ্বেগজনক তথ্য আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে বিভিন্ন প্ৰান্তত বৃহৎ বৃহৎ অট্টালিকা বনোৱাৰ নামত ফ্লাইঅভাৰ বনোৱাৰ নামত প্ৰতি দুদিনতেই বহু সংখ্যক গছ ধ্বংস হৈ গৈছে গতিকে ৰাজ্য চৰকাৰে যে কেৱল বিশ্ব অভিলেখ গঢ়াতেই তেওঁলোকে ব্যস্ত থাকিব তেনে নহয় এই গছপুলিসমূহ কিন্তু সংৰক্ষণ কৰিব লাগিব লালন পালন কৰিব লাগিব তেতিয়াহে আচলতে গছ ৰক্ষাৰ যি আহ্বান ৰাজ্য চৰকাৰে সমাজলৈ প্ৰেৰণ কৰিছে বা জনতালৈ আহ্বান জনাইছে সেয়া প্ৰকৃতাৰ্থত মূল্যায়ন হ'ব অনুষ্ঠানৰ পৰা এতিয়া বিদায় লৈছোঁ নমস্কাৰ